হাই ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ'লৈ স্বাগতম। আজিৰ ভিডিঅ'টো এইটো ঘৰৰ বিষয়ে আলোচনা কৰিম। এইটো ঘৰ হৈছে লম্বাটো 22 ফুট আৰু বহলটো হৈছে 14 ফুট হয়। আৰু ইয়াৰ ভিতৰৰ প্লেনিংটো আপোনালোক কেনেকুৱা কৰা গৈছে ভিতৰলৈ লৈ যাম, আপোনালোকে চাই যাওক, সকলোখিনি দেখুৱাই আছোঁ। এখন বাৰাণ্ডাৰ ফ্ৰণ্টত এখন দৰ্জা দিয়া গৈছে আৰু দৰ্জাৰ পৰা সোমাই চিধা এইটো হৈছে কৰিডৰ ৰখা গৈছে। আপোনালোক এইটো কৰিডৰ হয়, কৰিডৰৰ ছাইডত এখন দৰ্জা আৰু তিনিপাল্লা খিৰিকী দিয়া গৈছে বাহিৰ ছাইডৰ পৰা যিহেতু সোমাব পৰাকৈ। আৰু এইটো হৈছে লেট্ৰিন কৰা গৈছে। আপোনালোকৰ কৰিডৰ দিয়াৰ উদ্দেশ্য এইটো এইটো ছাইডত হৈছে লেট্ৰিন, আৰু লেট্ৰিনটো চাইজ দিয়া গৈছে 6x7 হয় আৰু কৰিডৰটো চাইজ দিয়া গৈছে 7। আপোনালোক আৰু এইটো দিয়া গৈছে বাথৰুম হয়, এই বাথৰুমত এখন দৰ্জা হ'ব আৰু এইটো বাথৰুমৰ চাইজ দিয়া গৈছে 7x8 হয়। এনেকৈ লিণ্টাৰৰ গাঁথনি কৰা হৈছে আৰু এইখন দৰ্জাৰে আহি এইটো ষ্ট'ৰৰুম কৰা গৈছে। যিহেতু এইটো চিধা দৰ্জাখন আছে, সেইটো ঘৰলৈ যিহেতু ৰুমটো টানা গৈছে, সেইটো কিটচেন হয়, কিটচেনৰ কাষত এইটো ষ্ট'ৰৰুম কৰা হ'ব। এইটো ষ্ট'ৰৰুমটো চাইজ হৈছে 6x14 হয়। এনেকুৱা টাইপত ষ্ট'ৰৰুমটো কৰা গৈছে। ছাইডত এইখন দুপাল্লা খিৰিকী দিয়া গৈছে। এইটো বাহিৰ ছাইডৰ পৰা এইটো ভিতৰত লেট্ৰিন বাথৰুম যদি বনোৱা হৈছে দেখুওৱা হোৱা নাযায়, এনেকৈ বাহিৰৰ পৰা ধুনীয়া এটা ৰুম দেখা যাব। কিন্তু ভিতৰত এনেকুৱা কৰিডৰ দি লেট্ৰিন বাথৰুম বনোৱা হৈছে, এনেকুৱা টাইপত আপোনালোকে বনাব পাৰে। আৰু এইটো ঘৰ এনেকৈ লেট্ৰিন বাথৰুমত টাইল চাইলছ লগোৱা অল খৰচ কিমান হয় অলৰেডি ক্লিয়াৰ হোৱাৰ পিছত মই নেক্সট ভিডিঅ' এটাত টোটেল খৰচটো দি দিম, আপোনালোকে ভিডিঅ'টো চাব। তেতিয়াহ'লে এনেকৈ প্লেনিং কৰা গৈছে, মই এইটোৱে আপোনালোকক দেখুৱালোঁ। এনেকুৱা টাইপত আপোনালোকে ধুনীয়াকৈ বনাব পাৰে ভিতৰত লেট্ৰিন বাথৰুম। আৰু এনেকুৱা চাই লওক, এইটো কৰিডৰটো বহলটো আছে 7 ফুট হয় আৰু এনেকুৱা লেট্ৰিন বাথৰুম। আৰু এইখন ফ্ৰণ্টত এইখন এখন বাৰাণ্ডা দিয়া গৈছে, বাৰাণ্ডাখন 14x6 হয়। এতিয়ালৈ ঘৰটো লিণ্টাৰলৈ গাঁথনি ক্লিয়াৰ হৈছে বাৰু। নেক্সট ভিডিঅ'ত আপোনালোকৰ ঘৰটোৰ টোটেল খৰচ কিমান হয় গোটেইখিনি দি দিম, আপোনালোকে চাব।